আন্তর্জাতিক পর্যায়ের সাঁতোৰ প্রতিযোগিতার দৃশ্য এয়া। টেলিভিশন চ্যানেলত এনে সাঁতোৰ প্রতিযোগিতার দৃশ্য আমি প্রায় দেখো। এইবোৰ দৃশ্য দেখি আপনারও নিশ্চয় মন যায় আপনার সন্তানও এজন বিখ্যাত সাঁতোৰবিদ হোক। সাঁতোৰ স্বাস্থ্যৰ বাবে এক ভাল শারীরিক ব্যায়াম, সেইবাবে আজিকালি অভিভাৱকে নিজৰ সন্তানক নিজ নিজ অঞ্চলত সাঁতোৰ প্ৰশিক্ষণৰ বাবে যোগদান কৰায়। একোজন ভাল সাঁতোৰবিদ কৰি প্ৰস্তুত কৰি তুলিবলৈ চেষ্টা চলায় অভিভাৱকে। সাঁতোৰ প্ৰশিক্ষকক বিশ্বাস কৰি কন্যা সন্তানক এৰি নিদিব। কন্যা সন্তানৰ ওপৰত চলিব পাৰে যৌন উৎপীড়ন, কন্যা সন্তানৰ ওপৰত চলিব পাৰে যৌন শোষণ, এক ভয়াবহ ঘটনা সংঘটিত হ'ল গোৱাত। এইজন সুৰজিৎ গঙ্গোপাধ্যায়, গোৱাৰ এওঁ সাঁতোৰ প্ৰশিক্ষক। শেহতীয়াভাৱে এটা ভাইৰেল হোৱা ভিডিঅ' কেন্দ্ৰ কৰি বিতৰ্কৰ মাজত সোমাই পৰিছে সুৰজিৎ গঙ্গোপাধ্যায়। গোৱাৰ সাঁতোৰ প্ৰশিক্ষক সুৰজিৎ গঙ্গোপাধ্যায়ৰ ভয়ানক কাণ্ড, কণমানি সাঁতোৰবিদৰ সৈতে যৌন উৎপীড়ন, ভাইৰেল হৈ পৰিছে এই ভিডিঅ'। এবাৰ এই ভিডিঅ'টোলৈ মন কৰক। এইজনী এজনী কণমানি ছোৱালী পশ্চিমবংগৰ পৰা গোৱালৈ সাঁতোৰ প্ৰশিক্ষণৰ বাবে এই কণমানি ছোৱালীজনী গৈছিল। কিন্তু এই কণমানি ছোৱালীজনীৰ ওপৰত যৌন উৎপীড়ন চলাইছিল গোৱাৰ সাঁতোৰ প্ৰশিক্ষক সুৰজিৎ গঙ্গোপাধ্যায়। এই কাৰ্যত অতিষ্ঠ হৈ এই কণমানিজনীয়ে এটা সিদ্ধান্ত ল'লে, সমগ্ৰ দৃশ্য মোবাইলত বন্দী কৰিব, নিজৰ কোঠাৰ মাজত এটা মোবাইল সংস্থাপন কৰিলে। মোবাইলৰ ভিডিঅ' অন কৰিলে আৰু পৰৱৰ্তী সময়ত যি ঘটনা সংঘটিত হ'ল সেই ঘটনাই আপোনাক উত্তেজিত কৰি তুলিব। এই কণমানি ছোৱালীজনীৰ কোঠাটোলৈ সোমাই আহিছে এজন সাঁতোৰ প্ৰশিক্ষক সুৰজিৎ গঙ্গোপাধ্যায়। ছোৱালীজনীয়ে ভৰিত সামান্য দুখ পাইছিল। প্ৰশিক্ষকগৰাকীয়ে ভৰিত ক'ত দুখ পাইছে বুলি ছোৱালীজনীৰ ভৰি স্পৰ্শ কৰে। লাহে লাহে ভৰিত হাত দিয়ে প্ৰশিক্ষকগৰাকী। এইবাৰ ছোৱালীজনীক থিয় হ'বলৈ দিয়া হয়। ইয়াৰ পিছৰ সমগ্ৰ দৃশ্য আমি দেখুৱাব নোৱাৰিম। যথেষ্ট লজ্জাজনক ঘটনা। এই কণমানি ছোৱালীজনৰ ওপৰত এনেধৰণৰ যৌন উৎপীড়ন কোনোবাই চলাব পাৰেনে? এইজন মানৱ নে দানৱ? এনে প্ৰশিক্ষকৰ অধীনত কোনোবা ছোৱালী নিৰাপদ নে? আমি সমগ্ৰ দৃশ্য নেদেখুৱাই মাত্ৰ কিছু দৃশ্য দেখুৱালোঁ। এই দৃশ্যৰ পিছত সমগ্ৰ ঘটনা নিশ্চয় আপুনি কল্পনা কৰি ল'ব পাৰিছে। ইতিমধ্যে এই ভিডিঅ' ভাইৰেল হৈ পৰিছে, লগে লগে সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সুৰজিৎ গঙ্গোপাধ্যায় গোৱা সাঁতোৰ সংস্থাৰ ফালৰ পৰা শাস্তিমূলক ব্যৱস্থা লোৱা হৈছে। ঘটনা হোৱা বহু বহুত হি দুখত হে, আৰু খাস কৰকে যে বচ্চি হে পোন্ধৰ চাল কি লড়কি হে কোচ নে ব্যৱহাৰ কিয়া মানে পতা লগাইয়া, আৰু অথেণ্টিক হোৱাৰ কে বাদ ফিৰ এক নিৰ্দেশ জাৰি কিয়া কি হামাৰা অধিকাৰীও কো এছে চিজো কো তুৰন্ত কাৰ্ৰৱাই কৰনা চাহিয়ে। তো অভি মেছেজ ইয়ে মিলা কি গোৱা কে যো সুইমিং ৱালা এছোচিয়েশ্যন লোক হে উন্হোনে উসকো বৰখাস্ত কিয়া হে। লেকিন ইয়ে এক ইনসিডেন্ট হে জিসকি ওজে সে হাম লোগো কো পুরা জো খেল কে দুনিয়া মে জো হো রহে উসকো দেখনা হোগা। খাস করকে যে ছোটে ছোটে বচ্চে হ্যাঁ উনকো কোচ কে হওয়ালে কর দেতে হ্যাঁ মা বাপ, ক্যোঁকি আগর আপকো বড়া খিলাড়ি বননা হ্যাঁ তো ফির কোচ কে দেখ রেখ মে হি আপকো ট্রেনিং করনা পড়তা হ্যাঁ, ওর কোচ কে গাইডেন্স সে হি বাকি প্রশিক্ষণ হোতা হ্যাঁ। তো কোচ কে দেখ রেখ মে জব বচ্চে হোতে হ্যাঁ তো মা বাপ কা পুরা বিশ্বাস, হাম সব কা বিশ্বাস কোচ কে উপর মে হোতে হ্যাঁ। और कोच अगर इस तरह का निंदनीय काम करेंगे तो फिर भरोसा किसको करेंगे। हमने एक मीटिंग भी लिया और जो महिला और बाल विकास मंत्री है स्मृति जी से मैंने बात किया,
हम अभी पूरे जितने स्पोर्ट्स अथॉरिटी ऑफ इंडिया के ट्रेनिंग सेंटर्स हैं, सारे फेडरेशन के माध्यम से भी और राज्य में भी जितने खेल संस्थाएं हैं, सबको हम ये एक अनिवार्य हम निर्देश भेजेंगे कि जितने भी वहां एडमिनिस्ट्रेटर्स हैं, कोचेस हैं, बाकी जितने ट्रेनर्स हैं, सबके ऊपर में एक सेंसिटाइज कार्यक्रम होना चाहिए। और जो पॉक्सो एक्ट पास किया है, बच्चों के खिलाफ जो भी शोषण होता है उसके खिलाफ, उसको रोकने के लिए जो पॉक्सो कानून बनाया, और उसके अलावा भी हमारे पास और भी कानून है, उसके तहत सेंसिटाइज करना है। हम किसी भी तरीके से इस तरह का व्यवहार को हम बर्दाश्त नहीं कर सकते। কিন্তু প্রশ্ন হৈছে কেনে ধৰণৰ শাস্তি সম্মুখীন হৈছে এই সাঁতোৰবিদজনে? কেৱল নিলম্বিত কৰাৰ যথেষ্টনে? এওঁক শীঘ্ৰে গ্ৰেপ্তাৰ কৰাটো উচিত নহয়নে? এনেধৰণৰ ব্যক্তিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ নকৰিলে ক্ৰীড়াক্ষেত্ৰতে বিপদাপন্ন হ'ব সেই কথা নিশ্চিত। ব্যুৰো ৰিপৰ্ট, DY365।